চাওক শেহতীয়াকৈ ৰাজ্যিক কেবিনেটে যি পঁয়ত্ৰিছ হাজাৰ পদ সৃষ্টিৰ যিটো ঘোষণা কৰিছে সেই পদ সৃষ্টিৰ ঘোষণাটো নিঃসন্দেহে ঠিকাভিত্তিক শিক্ষক সমাজৰ কাৰণে ভাল খবৰ কিয়নো ইমান দিনে শিক্ষকসকলে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছিল যে চাকৰিসমূহ নিয়মীয়াকৰণ কৰিব লাগে আৰু সেই দাবী পূৰণৰ মাজত এটাই বাধা আছিল যে শিক্ষক ইমান সংখ্যক শিক্ষকক নিয়মীয়াকৰণ কৰিলে সেই পদসমূহ ক'ৰ পৰা হেৰি হ'ব গতিকে আমি বি বিভিন্ন সময়ত আমি বিভাগক বা চৰকাৰক দাবী জনাইছিলোঁ যাতে আমাৰ নামত পদ সৃষ্টি কৰা হয় আৰু যিহেতু ৰাজ্যিক কেবিনেটে পদ সৃষ্টিৰ এক ঘোষণা কৰিছে সেয়া নিসন্দেহে আমাৰ ঠিকাভ শিক্ষকসকলৰ কাৰণে ভাল খবৰ কিন্তু সেই ঘোষণাৰ লগত সংগতি ৰাখি দ্বিতীয় অংশত যিটো কথা কৈছে যে এক বিশেষ নিযুক্তি ব্যৱস্থা প্ৰৱৰ্তন কৰিবলৈ লোৱাৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে তথা কৈছে যে আবেদন জনাব লাগিব গতিকে এই এই ক্ষেত্ৰত কিন্তু আমাৰ এক আমাৰ অসন্তুষ্টি আছে কাৰণ শিক্ষকসকলে দীৰ্ঘদিন ধৰি নিয়মীয়াকৰণৰ দাবী জনাইছিল আৰু যোৱা বছৰ দুহেজাৰ তেইছ বৰ্ষৰ পোন্ধৰ আগষ্টৰ দিনাখন স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে স্বাধীনতা দিৱসৰ পবিত্ৰ তিৰংগ পতাকাৰ তলত ঘোষণা কৰিছিল যে সকলো ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰা হ'ব আৰু পৰৱৰ্তী সময়ত ৰাজ্যখনৰ স্বয়ং শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল যে কিছু আইনী বাধাৰ কাৰণে ইমান দিনে নিয়মীয়াকৰণৰ কথাখিনি আগবঢ়া নাছিল কিন্তু এতিয়া আমি আমাৰ যি আইনী পৰামৰ্শদাতাৰ যি আমাৰ দল আছে তাৰ আমি পৰামৰ্শ গ্ৰহণ কৰিছোঁ আৰু বৰ্তমান কোনো বাধা নাই গতিকে ৰাজ্য চৰকাৰখনে শিক্ষকসকলক নিয়মীয়াকৰণ কৰাৰ ঘোষণা কৰিছে সেই তাৰ পৰৱৰ্তী পৰ্যায়ত শিক্ষকসকল আৰু চৰকাৰৰ মাজত এটা বিষয়তে সংঘাত হৈছিল যে শিক্ষকসকলে বেতন সুৰক্ষাটো লাভ কৰিব নে নকৰ নকৰে কিয়নো আজিৰ তাৰিখত আমাৰ যথে গৰিষ্ঠ সংখ্যক শিক্ষকৰে কিন্তু আমি বাৰটা বৰ্ষ উকলি গৈছে আমি কৰ্ম সম্পাদন কৰি থকা ৰাজ্যৰ শিক্ষা বিভাগৰ অধীনত গতিকে বাৰ ব বাৰটা বৰ্ষ যি আমি পাৰ কৰি আহিছোঁ অভিজ্ঞতা পুষ্ট হৈছোঁ সেই অভিজ্ঞতাৰ পিছত যদি আকৌ আমাক পূৰ্বৰ আকৌ নতুন স্থানত বা নতুনকৈ দা দৰমহাৰে আমাক নিয়মীয়াকৰণ কৰে তেতিয়া সেই ক্ষেত্ৰত শিক্ষকসকলে অসন্তুষ্টি প্ৰকাশ কৰিছিল যোৱা সাত ডিচেম্বৰত মুখ্যমন্ত্ৰী মহোদয়ৰ সৈতে শিক্ষকসকলৰ সভা হৈছিল সেই সভাতো শিক্ষকসকলে অনুৰোধ জনাইছিল আহ্বান জনাইছিল যে আমাক চাকৰিটো বেতন সুৰক্ষাস নিয়মীয়াকৰণ লাগে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া বিভাগে বেতন সুৰক্ষা নিদিয়াকৈ নিয়মীয়াকৰণৰ দিশত আগবাঢ়িছিল তাৰ পৰিপ্ৰেক্ষিতত সদৌ অসম প্ৰাথমিক তেতীৰ্ণ শিক্ষক সমাজৰ বেনাৰত মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত এক গোচৰো যুঁজি ৰুজু হৈছে যে বেতন সুৰক্ষাটো শিক্ষকসকলে লাভ কৰিব নে নকৰিব তাৰে ওপৰত গতিকে সামগ্ৰিকভাৱে বৰ্তমান সময়ত যিসমূহ ঘোষণা কেবিনেটত কৰা হৈছে বা আমাৰ যি চাকৰিটো পুনৰ এক নতুন নিযুক্তিৰ জৰিয়তে বা নতুনকৈ আবেদন জনোৱাৰ যিটো এক প্ৰক্ৰিয়াৰ কথা তেখেতে উল্লেখ কৰিছে গতিকে বৰ্তমান কিন্তু শিক্ষকসকলৰ নিয়মীয়াকৰণৰ বিষয়টো আদালতৰ এক বিচাৰাধীন বিষয় আৰু চৰকাৰক আদালতে বাৰম্বাৰ জনাইছে যে আপোনালোকে বিস্তৃত ৰূপত অন্তৱৰ্তীকালীন যি আবেদন সেয়া আপোনালোকে জমা কৰক ক'ৰ্টত কিন্তু তেওঁলোকে সময়ৰ পিছত সময় লৈ আছে যদিও আজিৰ তাৰিখলৈকে কিন্তু সেই শপতনামা বা সেই আবেদন তেওঁলোকে জমা কৰা নাই গতিকে যিহেতু গোটেই বিষয়টো আদালতৰ বিচাৰাধীন বিষয় আৰু আমি শিক্ষকসকলে আজিও আমি আস্থা প্ৰকাশ কৰিছোঁ যে আমি ন্যায়ালয়ত আমি ন্যায় পাম আৰু যিহেতু বিষয়টো নিয়মীয়াকৰণৰ বিষয়টো আদালতৰ বিচাৰাধীন বিষয় সেই ক্ষেত্ৰত আমি আদালতৰ ওপৰতে ভৰসা কৰিছোঁ কিন্তু পদ সৃষ্টিৰ যিটো ঘোষণা সেইটো নিঃসন্দেহে আমি ভাল খবৰ বুলি আমি অনুধাৱন কৰোঁ হয় নিশ্চিতভাৱে চাওক বয়সৰ ঊৰ্ধসীমা বুলিয়েই নহয় যেতিয়া নতুন নিযুক্তিৰ বিজ্ঞাপন এটা বা নিৰ্দেশনা এটা প্ৰকাশ কৰা হয় যিটো সময়ত সেই বিজ্ঞাপনটো প্ৰকাশ কৰে সেই সময়ত যিসমূহ নীতি নিয়ম থাকে কাৰণ আজিৰ তাৰিখত আমি সকলোৱে জানো যে প্ৰাথমিক বিদ্যালয়ত শিক্ষক নিযুক্ত হ'বলৈ ভাৰত চৰকাৰৰ যিখন এন চি টি ই নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনা সম্পূৰ্ণৰূপে পালন কৰিব লাগে আৰু শিক্ষা অধিকাৰ আইন দুহেজাৰ নৰ যিখিনি নীতি নিৰ্দেশনা সেইখিনি সম্পূৰ্ণৰূপে পালন কৰিব লাগে এতিয়া যদি নতুন নিযুক্তিৰ এক বা আবেদনজনিত এক ব্যৱস্থা যদি প্ৰচলন কৰা হয় তেনেহ'লে এন চি টি ইৰ নতুন যিবোৰ নীতি নিয়ম সেইবোৰ থাকিব বয়সৰ ঊৰ্ধসীমাৰ সমস্যা থাকিব লগতে রস্তার ব্যবস্থা মানে যিটো আমাৰ জাতিগত যিটো এটা থাকে গাঁথনিগত এটা থাকে সেই ব্যৱস্থাটো সম্পূৰ্ণৰূপে পালন কৰিব লাগিব যদি সেই সকলোখিনি ব্যৱস্থা যদি অসম চৰকাৰে তেওঁলোকে সংশোধন কৰিব পাৰে বা সেই নীতিসমূহ যদি তেওঁলোকে সলনি কৰি অন্য ব্যৱস্থা যদি প্ৰৱৰ্তন কৰিব পাৰে সিমানখিনি জটিলতালৈ যোৱাতকৈ শিক্ষকসকলে যিটো বিচাৰি আছে যিহেতু পদ সৃষ্টি পঁয়ত্ৰিছ হাজাৰ কৰিবই গতিকে শিক্ষকসকলক নিয়মীয়া কৰণ আৰু বেতন সুৰক্ষা নিয়মীয়াকৰণ কৰাৰ ক্ষেত্ৰত কি বাধা আছে সেই কিন্তু আমাৰ বোধগম্য হোৱা নাই আৰু তেখেতে সেইদিনাখন সিদ্ধান্ত প্ৰকাশ কৰাৰ সময়ত উল্লেখ কৰিছিল যে উমা দেৱী নামৰ এটা কেছ উচ্চতম ন্যায়ালয়ত এটা গোচৰৰ কথা উল্লেখ কৰি কৈছিল যে উমা দেৱী গোচৰে আমাৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত কেবিনেটৰ যি শক্তি সেই শক্তি কাঢ়ি লৈ গৈছে বুলি কিন্তু আমিও যিমানখিনি অধ্যয়ন কৰিছোঁ বা আমি যিখিনি আমাৰ আইনী পৰামৰ্শদাতাৰ লগত আমি আলোচনা কৰিছোঁ উমাদেৱী গোচৰে কেৱল যিখিনি অবৈধ নিযুক্তি সেই অবৈধ নিযুক্তিখিনি নিয়মীয়াকৰণৰ ক্ষেত্ৰতহে বাধা দিছে কিন্তু আমি যিহেতু অবৈধ নিযুক্তিপ্ৰাপ্ত শিক্ষক নহয় আমাৰ কাৰণে সম্পূৰ্ণ বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল সম্পূৰ্ণ এন চি টি নীতি নিয়ম নিৰ্দেশনা মানি চলা হৈছিল মেৰিট লিষ্ট প্ৰকাশ কৰা হৈছিল আৰু জিলাভিত্তিক আমাৰ যি মেধা তালিকা সেই মেধা তালিকাৰ আওতাত গৈ আমি আমাৰ চাকৰিত যোগদান কৰিছিলোঁ আৰু সেই তেতিয়াৰ পৰা আজিৰ তাৰিখলৈকে আমি আমাৰ কৰ্মসমূহ সুচাৰুৰূপে সম্পাদন কৰি আহিছোঁ গতিকে যিহেতু সকলোখিনি নীতি নিৰ্দেশনা সেই সময়ত পালন কৰা হৈছিলে কেৱল মাত্ৰ আমাক প্ৰাথমিক শিক্ষা বিভাগৰ অধীনৰ নিয়মীয়া শিক্ষক কৰাৰ পৰিৱৰ্তে সৰ্বশিক্ষা অভিযান মিছনৰ ঠিকাভিত্তিক শিক্ষক হিচাপে নামাকৰণ কৰা হৈছিল সেই নামাকৰণখিনিকৰণটো ৰূপান্তৰ কৰি আমাক নিয়মীয়া কৰিব লাগে সেইখিনিত কোনো আইনী বাধা নাই বুলি আমি বিভিন্নজনৰ পৰামৰ্শৰ সৈতে আমি অৱগত হৈছোঁ গতিকে আমি পুনৰবাৰ অসম চৰকাৰলৈ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আহ্বান জনাম যাতে আমাৰ শিক্ষকসকলৰ যি আমাৰ যোৱা যিখিনি আমাৰ সময় যিখিনি সময় আমি অসমৰ ৰাইজৰ নাম সেৱাৰ নামত বা অসমৰ শিক্ষা বিভাগৰ বা অসমৰ লাখ লাখ কণ কণ শিক্ষাৰ্থীৰ ভৱিষ্যত জীৱন সুন্দৰ কৰাৰ স্বাৰ্থত আমি অতিবাহিত কৰিলোঁ সেই সময়খিনিৰ মৰ্যাদা আমাক প্ৰদান কৰক আৰু আমাৰ চাকৰিসমূহ বিনা স্বৰ্ত্বে বেতন সুৰক্ষা হ'ল নিয়মীয়াকৰণ কৰক হয় সার বৈদ্যকল কিছুদিন রাজ্য ঠিকাভিত্তিক শিক্ষক কর্মচারী সকল চাকরি নিয়মীয়করণ সন্দর্ভত কেবিটত যে সিদ্ধান্ত গ্রহণ করেছে সেই সিদ্ধান্তর উপর প্রতিক্রিয়া প্রকাশ করে অসম প্রাথমিক টেট উত্তীর্ণ শিক্ষক সন্থাই এনেদরে মন্তব্য আগড়াইছে যে সরকারে পঁয়ত্রিশ হাজার নতুন শিক্ষকর পথ সৃষ্টি করেছেই হে ঠিকাবিত্তিক শিক্ষকসকলৰ যি দাবী আছে যে বেতন সুৰক্ষাস চাকৰি নিয়মীয়াকৰণ কৰা সেইটোৱেই কৰিব লাগে কাৰণ দহ বাৰ বছৰ চাকৰি কৰি যি দৰমহা পাই আছে সেই দৰমহা যদি কমি যায় তেন্তে তেওঁলোকে আগবঢ়োৱা সেৱাৰ মূল্য নাইকিয়া হৈ যাব আৰু তেওঁলোকে বৰ্তমান সময়ত দৈনন্দিন জীৱন কটোৱা বহুত কষ্টকৰ হৈ যাব সেয়েহে সদৌ প্রাথমিক টেট উত্তীর্ণ শিক্ষক সন্থাই সরকারক আহ্বান জানাইছে যে রাজ্য ঠিকাভিত্তিক শিক্ষক কর্মচারী সকল চাকরি নিয়মাকরণ বেতন সুরক্ষাসহ লাগে। অর্থাৎ বেতন সুরক্ষা সহইলিকের চাকরি লাগে যাতে তেওঁলোকৰ কোনো অর্থনৈতিক চাপে দেখা নিদিয়ে গতি সার্বৈত এয়াই আসিল শিক্ষক কর্মচারী সকল আজি এই গুরুত্বপূর্ণ আশা করছো লগ বন্ধুবর্গ ভিডিওটি শেয়ার করে আজির এই গুরুত্বপূর্ণ খবরটি জনাই দিব আর নতুন করে অহা সার্ভাস অনুগ্রহ করে আমার এই চ্যানেলটি সাবস্ক্রাইব করে লব ধন্যবাদ